সুইচ গেট নামৰ ঠাইখনত বানপানীত ক্ষতিগ্রস্ত হোৱা ৰাইজৰ খবৰ লবৰ কাৰণে আহিছিলোঁ। বিশেষকৈ এই সুইচ গেটৰ পৰা পাৰ হৈ দিলে, ব্ৰহ্মপুত্ৰৰ এটা খুঁটি পাৰ হৈ দিলে লাখ লাখ মানুহ চৰ অঞ্চলত বসবাস কৰে, আৰু এবাৰ বানপানীয়ে চৰ অঞ্চলৰ মৰাপাত খেতিটো নষ্ট কৰা আমি দেখিবলৈ পাইছোঁ। মাকৈ খেতিটো একেবাৰে ধ্বংস হৈ গৈছে। মাকৈ খেতি, ইয়াতে আপোনালোকে সকলোৱে জানে যে এই অঞ্চলত এখন ডাঙৰ মাকৈ বজাৰো আছে, মাকৈ খেতিটো সম্পূৰ্ণৰূপে ধ্বংস হৈ গৈছে। আৰু খৰিৰ কাৰণে যিটো খেতি কৰে যান্ত্ৰিক, তো সেইটো আমি দেখিছোঁ যে কিছু কিছু পৰিমাণে নষ্ট হৈছে। তো মই চৰকাৰক আহ্বান জনাওঁ যে আমাৰ খেতিয়কসকলৰ যিবিলাক খেতি নষ্ট হৈছে, বিশেষকৈ মাকৈ খেতিটো নষ্ট হৈছে, আৰু দুই নম্বৰ মৰাপাতবিলাকৰো নষ্ট হৈ যাব, কাৰণ মৰাপাতত যিধৰণে পানী উঠিছে তাৰপাছত শিপা ওলাই যাব, গতিকে মৰাপাতবিলাকৰ লোকচান হ'ব। আৰু এনেও মৰাপাত খেতিত বৰ বেছি লাভ নহয়, অকল ঠাৰিডালহে লাভ থাকেগৈ লাষ্টত গৈ, সেইডাল বিক্ৰী কৰি পোৱা পইচাটোৰ বাহিৰে বা সেইটো খৰি হিচাপে ব্যৱহাৰ কৰাৰ বাহিৰে বাকী একো লাভেই নাথাকে। গতিকে এই মুহূৰ্তত মই অসমৰ খেতিয়কসকলৰ যিবিলাক তেওঁলোকৰ খেতি লোকচান হৈছে, সকলো খেতিৰ কাৰণে উপযুক্ত ক্ষতিপূৰণ দিবৰ কাৰণে দাবী উত্থাপন কৰিছোঁ। দ্বিতীয় কথাটো হ'ল, এই অঞ্চললৈ যেতিয়া আহিছিলোঁ সুইচ গেট এলেকালৈ, ইয়াত দেখিলোঁ যে এই ব্ৰহ্মপুত্ৰ সুঁতিটোৰ ওপৰত এখন দলঙৰ খুব প্ৰয়োজন। এই দলংখন যদি দি দিয়া যায় তেতিয়াহ'লে ইয়াত থকা 60টামান চৰ আছে, 60টামান চৰত থকা 10-15 লাখ মানুহৰ কাৰণে এইটো বহুত উপকাৰ হ'ব। মই অসম চৰকাৰক আহ্বান জনাওঁ যে ধিং সমষ্টিৰ সুইচ গেট এলেকাত ব্ৰহ্মপুত্ৰৰ যিটো সুঁতি আছে সেই সুঁতিটোৰ ওপৰত এখন দলং দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক। মোক ৰাইজে কৈ আছে যে ইয়াৰ স্থানীয় MLA আমিনুল ইছলাম, তেখেতে বহুতবাৰ এইটো প্ৰতিশ্ৰুতি দিলে দলংখনৰ, কিন্তু এতিয়ালৈকে নিৰ্মাণ কৰিব পৰা নাই। ইয়াৰ প্ৰাক্তন আমাৰ সাংসদ গৌৰৱ গগৈ ডাঙৰীয়ায়ো এই দলংখন নিৰ্মাণৰ কথা কৈছিলে, কিন্তু এতিয়ালৈকে হৈ উঠা নাই বুলি মোৰ ৰাইজে কৈ আছে। গতিকে মই চৰকাৰক আহ্বান জনাম যে 8 লাখ 10 লাখ 15 লাখ মানুহ যিটো অঞ্চলত বসবাস কৰে, গোটেই চৰঞ্চলৰ মানুহৰ কাৰণে হস্পিটেললৈ অহাৰ ৰাস্তা, চৰঞ্চলৰ মানুহৰ কাৰণে স্কুললৈ কলেজলৈ অহাৰ ৰাস্তা, যিহেতু এইটোৱে ৰাস্তা, গতিকে মই এই ব্ৰহ্মপুত্ৰৰ সুঁতিটোৰ ওপৰত সুইচ গেট অঞ্চলত, ধিং সমষ্টিৰ সুইচ গেট অঞ্চলত এখন পকী দলং নিৰ্মাণ কৰিবৰ কাৰণে চৰকাৰক আজি ইয়াৰ পৰা আহ্বান জনাইছোঁ। এইটো অত্যন্ত প্ৰয়োজন। অসমৰ সংখ্যালঘু ৰাইজ ইয়াতে যথেষ্ট পৰিমাণে কষ্টত বসবাস কৰিছে। মই আশা কৰিম যে চৰকাৰে সুইচ গেট অঞ্চলত এখন পকী দলং দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিব।